কেৱল আমাৰ ঘৰতহে নাই আজি হিতাৰ এটা থকা হলে মোৰ এনেকুৱা নহল হলে ইমান ঠাণ্ডা লাগিছে মোৰ বাবু তোৰ কি হল ইমান মা মোৰ বহুত ঠাণ্ডা লাগিছে বহুত ঠাণ্ডা লাগিছে দেখিছা নহয় ইমান ঠাণ্ডা মানুহজন কামলৈ ৰাতিপুৱাই ওলাই গল আৰু বাহিৰতো ইমান ডাঙৰ বতাহ মাৰি আছে নহয় ঠাণ্ডা ঠাণ্ডা বতাহ কেতিয়া ঘৰ আহি পাবহি ঠিকনা নাই ঘৰলৈ অহা পাছতহে মই কব পাৰিম হিতাৰ লাগে নে কি লাগে ধৰ এনেকে কপি নাথাকিবিচোন তোক দেখি মোৰ বেছিহে ভয় লাগি গৈছেগৈ আৰু দেউতা অহাৰ পিছতেই মই সিতাৰ এটা লাগে বুলি কম আৰু যদি আজি আনিব নোৱাৰে ঘৰৰ ভিতৰতে তোৰ বিচনাখনৰ ওচৰতে ডাঙৰকৈ জুই একোৰাকে জ্বলাব লাগিব তোমালোকে কি কৰা সোনকালে কৰিবা মই কিন্তু বেছি ঠাণ্ডা অলপো সহ্য কৰিব নোৱাৰো বেছি ঠাণ্ডা যদি মোৰ গাৰ ভিতৰত সোমাই পৰে মই কিন্তু আজিহে জীয়াই থাকিম কালি মোক নেদেখিবা তোমালোকে মই কৈ দিছো চাওঁতে চাওঁতে গধূলিয়ে হ'ব হ'ল আৰু মানুহজন এতিয়ালৈকে ঘৰ অহা নাই

বহুত ভাল কৰিলে বতাহ মাৰিছে কেনেকুৱা মাক দেউতাক আধা ঘণ্টামান হল হিটাৰটোকে চাই আছা হিটাৰটো সোনকালে লগোৱা আকৌ তেতিয়াহে ৰুমটো গৰম হব আৰু মোৰ গাটোও ভাল লাগিব সোনকালে লগোৱা

ঠাণ্ডাও সহ্য় কৰিব নোৱাৰ আৰু গৰমো সহ্য কৰিব নোৱাৰি ৰবি মই এতিয়া উহ কি আচৰিত হিতাৰটো মায়েচোন এতিয়াই বন্ধ কৰি গৈছিল তথাপিতো ঘৰটো দেখোন একেবাৰে জুই নিচিনা গৰম হৈ আছে এনেকুৱা গৰমো অকণো হ'ব নোৱাৰো মাক মই অথনিয়ে হিটাৰটো বন্ধ কৰি যাবলৈ কলো কিন্তু মায়ে মোৰ এটা কথাই নুশুনিলে মায়ে হিতাৰটো বন্ধ কৰি নোযোৱাৰ বাবে ঘৰটো এতিয়াও জুই নিচিনা গৰমেই হৈ আছে আজিহে গম পালো নিজৰ কাম নিজে কৰিব লাগে আনৰ ওপৰত কেতিয়াও ভৰষা কৰিবই নালাগে

কোনেও নোৱাৰে মই এতিয়া বাবুৰ ৰূপ লৈ এইখন ঘৰত থাকিম আৰু গোটেই জীৱন এইখন ঘৰতে থাকিব পাৰিম চিনি নাপাব ইমান সোৱাদ লগা খাদ্য মই বহুত বছৰৰ পিছত খাইছো অ মা মা মোৰ কাৰণে আৰু খাদ্য লৈ আনা মোৰ বহুত ভোক লাগিছে সোনকালে লৈ আনা বাবু এয়া ল আৰু শুন পাকঘৰত চাউল দাইল সকলোবোৰ শেষ হল আৰু মোৰো তোৰ বাবে খাদ্য বনাবলৈ আমনি লাগি গৈছেগৈ এতিয়া আৰু খাদ্য বিচাৰি বিচাৰি মোক আমনি কৰি নাথাকিবি হেৰি জানেনে আজি বাবুৱে ইমান খাদ্য খাইছে নহয় মোৰ যে বনাই বনাই আমনি লগা হৈছেগৈ ৰাতিপুৱা ইমানখিনি খাদ্য খালে আৰু এতিয়া গধূলি মোক কৈছে যে পঞ্চাছখনমান ৰুটি বনোৱা বুলি মই পঞ্চাছখনমান বনাব পাৰিম নেকি সেইকাৰণে দহখন বনাই দিছিলোহে তাকে খং কৰি বিচনা শুই আছেগৈ ইমান খাদ্য খাব পাৰে আজিকালি

কিন্তু মোক ৰুটি বনাই নিদিলে কেৱল দহখন ৰুটি বনাই দিছে মই যে দহখন ৰুটি খালে মোৰ একোৱে পেটে নভৰে সেইটো কথা কোনো গম নাপায় মোৰ বহুত ভোক লাগিছে কিন্তু মই খাব নাপালো আজি খোৱা বস্তুবোৰ যদি মই ভালকৈ পেট ভৰাই খাব নাপাওঁ তেতিয়াহ'লে আজিৰ পৰা মানুহকে খাব লাগিব বাবু এইয়া চা মই তোৰ কাৰণে ৰুটি বনাই আনিছো এখন দুখন ৰুটি নহয় ইয়াত একেবাৰে পঞ্চাছখন ৰুটি আছে ল খাই ল ভালকৈ নাখাওক মই ৰুটি লৈ যোৱা মোৰ ওচৰৰ পৰা নহলে এইবোৰ সকলো বাহিৰত দলিয়াই পেলাই দিম মই যোৱা মোৰ ওচৰৰ পৰা তোমালোকৈ জানানে বাবুক মই গৈছিলো কিন্তু খং কৰিলে আৰু খোৱা বস্তুবোৰ বাহিৰত দলিয়াই পেলাম বুলিও কলে তাৰ এনেকুৱা খং মই আগতে কেতিয়াও দেখা নাছিলো সি ইমান সৰু কথাটোতে ইমান খং কৰিব লাগেনে আপুনি দুখ নকৰিব ৰব মই তাৰ ওচৰলৈ গৈ কথা পাতিম সি বুজি পাব মই যিহেতু ৰুটি ভাত খাই একো লাভ নাই মই আজিৰ পৰা মানুহ খাবলৈ গাঁৱত বহুত মানুহ আছে যদি সকলোকে এদিন এটা এটাকৈ খাব পাৰো তেতিয়া মোৰ পেট ভৰি থাকিব লগতে মোৰ মনো ভৰি থাকিবা আপুনি ইয়াত খং নকৰিবি নানা নাই কৰা মা মই একো খং কৰা নাই দেউতাই মিছাতে দুখ কৰি আছে তুমি দেউতাক বুজাই দিবাগৈ যোৱা তুমি এতিয়াই যোৱা ঠিক আছে বাৰু আৰু বাহিৰত ইমান ঠাণ্ডা বতাহ বৰষুণ দি আছে ৰুমটো বহুত ঠাণ্ডা হৈ গৈছে তইনো কিয় হিটাৰটো অফ কৰি থৈছ ৰবি মই এতিয়াই হিটাৰটো অন কৰি দিছো নালাগে মা নালাগে মা মোৰ আজি অলপো ঠাণ্ডা লগা নাই মোৰ বহুত গৰম লাগিছে হিটাৰটো তুমি অন নকৰিবা অন নকৰিবা তই সেইদিনা ঠাণ্ডাত কেনেকৈ যে কপি আছিলি দেখি মোৰে ভয় লাগি গৈছিল মই এতিয়া হিটাৰটো অন কৰিমেই ইমান ঠাণ্ডাত তই থাকিব নালাগে এতিয়া কি হ'ব মই বহুত ডাঙৰ বিপদতে পৰিলোঁ এতিয়া হিটাৰটো অন কৰাৰ লগে লগে বাবুৱে কথা পাতিব পাৰিব আৰু সি যদি কথা পাতে তেতিয়া দেখোন মোৰ আচল ৰূপটো সকলোৱে গম পাই যাব মই যে এটা ভূত হয় আৰু বাবুৰ ৰূপহে লৈ আছো বুলি মা অ মা মোক হিটাৰৰ ভিতৰৰ পৰা উলিয়াই দিয়া মই সিতাৰৰ ভিতৰত সোমাই আছোঁ আৰু তোমাৰ ওচৰত থকাজন বাবু নহয় সেইটো এটা ডাঙৰ ভূত হয় সি মোক সিতাৰৰ ভিতৰত সোমিয়াই দিলে মোক উলিয়াই দিয়া মই বহুত কষ্ট পাইছোঁ মই বহুত কষ্ট পাই আছোঁ মা তোমাৰ ওচৰত থকাজন মই নহয় সেইটো এটা ভূত হয় সি মোক সীতাৰৰ ভিতৰত ভৰাই দিলে মই এতিয়া ওলাব নোৱাৰিছোঁ মোক তুমি উলিয়াই লৈ আনা কি হৈছে কি হৈছে কোনে কান্দিছে মই বাহিৰৰ পৰা কন্দা শব্দ শুনিয়ে আৰু বাবুৰ কি হৈ গল ই দেখুৱাই নিচিনা মোক চিনি পাই ভালেই কৰিলি মই সঁচাকৈ এটা ভূত হয় আৰু তহঁতৰ মৰমৰ বাবু হিতাৰৰ ভিতৰত সোমাই আছে মই বহুত বছৰ ধৰি এই হিতাৰটোৰ ভিতৰতে সোমাই আছিলো কিন্তু তহঁতৰ ঘৰলৈ আহি মই মুক্তি এতিয়া এই হিটাৰটোৰ ভিতৰত তহঁতৰ বাবু সোমাই আছে মই এতিয়া তোক মাৰি পেলাম আৰু এনেকৈ তহঁতৰ গোটেই ঘৰখন মই ধ্বংস কৰি পেলাম মা অ মা মই তোমাক মনে মনে কৈছোঁ তুমি ভালকৈ শুনা মই সকলোবোৰ দেখি থাকোঁ খালী বাহিৰলৈহে ওলাব নোৱাৰোঁ তুমি যিহেতু মোৰ একেবাৰে ওচৰত আছা সেইকাৰণে মই তোমাকে কৈছোঁ তুমি এতিয়া জুইৰ ওচৰলৈ গৈ এই হিটাৰটো জ্বলাই দিয়া গৈ তেতিয়া মই হিটাৰটো ভিতৰৰ পৰা ওলাই আহিব পাৰিম আৰু এই ভূতটো গোটেই জীৱনৰ কাৰণে নাইকিয়া হৈ যাব কেতিয়াও নাহে আৰু ঘূৰি

মোৰ কি হৈছে মোৰ কি হৈছে জনাইছে মই চোৱা এতিয়া শেষ হৈ যাম আৰু আৰু কেতিয়াও মই মুক্তি হব নোৱাৰিম অ এই ভূতটো আকৌ কি হল এইটো সুযোগতে মই ইয়াৰ পৰা পলাই যাব লাগিব নহলে ই মোক খাই পেলাব